মথাৰি ভঙাৰ পিছৰ পৰিৱেশ এয়া। ৰাইজৰ মাজত হাহাকাৰ পৰিস্থিতি সৃষ্টি হৈছে আৰু আমিও পানীৰ মাজে মাজে গৈ আছোঁ। এয়া ৰাইজ নিৰাপদ স্থানলৈ গতি কৰিছে। ৰাইজক উদ্ধাৰ কৰিবলৈ ঘটনাস্থলীত উপস্থিত হৈছে ভাৰতীয় সেনাবাহিনীৰ দল। যাত্ৰা আৰম্ভ কৰিছে। এয়া হৈছে আশ্ৰয় শিবিৰ। সঁচাকৈ দুখ লগা পৰিৱেশ। পুৰস্কাৰ চাবলৈ আৰম্ভ কৰিছে পলংকিপা ব্লক। টেঙাখাটৰ মথাৰি ভঙা ফলতেই অবৰ্ণীয় পৰিস্থিতি উদ্ভৱ হৈছে। কেনে পৰিস্থিতি দেখোঁ ভিডিঅ'টোকে চাই দিম। এইটো বাসগৃহৰ অৱস্থা চাওক আৰু এই কাষকেতো ইতিমধ্যে যিসকল লোক আছিল লোকসকল নিৰাপদ স্থানলৈ গতি কৰিছে। এটা অবৰ্ণীয় পৰিস্থিতি। জিলা প্ৰশাসনৰ সকলো আহিছে আৰু জিলা আয়ুক্তৰ গাড়ী সকলো আহিছে আৰু এটা হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। সঁচাকৈ বৰ দুখ লগা কাহিনী। হঠাৎ মথাউৰি ভাঙি যোৱাৰ পিছতেই এনেধৰণৰ অবৰ্ণীয় ঘটনা সংঘটিত হৈছে। পৰিৱেশটো দেখুৱাম বিদ্যুত আপোনালোকে চাই থাকিব। তাৰ বাবে এছ ডি আৰ এফ বাহিনী আহিছে আৰু তেওঁলোকে নাও সাজু কৰি আছে। আমি জনা মতে বহুত লোক এতিয়া আবদ্ধ হৈ আছে আৰু এছ ডি আৰ এফ বাহিনীয়ে কিছু পিছতেই অভিযান চলাব আৰু তেওঁলোকে যন্ত্ৰ পাতি এছ ডি আৰ এফ বাহিনী আৰু সকলো তেনেকৈ প্ৰস্তুতি চলাই আছে। এটি যে এছ ডি আৰ এফ বাহিনীয়ে গাঁৱৰ ৰাইজক উদ্ধাৰ কৰি অনা এটা পৰিৱেশ আমি দেখুৱাইছোঁ। এটা শিহৰণকাৰী পৰিৱেশ। যথেষ্ট ঘৰত তাত আবদ্ধ হৈ আছিল আৰু তাৰপিছতেই এইদৰে উদ্ধাৰ কৰা হৈছে আৰু অন্য এখন সুন্দৰ এছ ডি আৰ এফ বাহিনীৰ অন্য এখন নাও ইতিমধ্যে সাজু হৈছে আৰু অভিযান চলাব সাজু হৈছে এছ ডি আৰ এফ বাহিনী। কেনেদৰে সাজু হৈছে পৰিৱেশটো দেখুৱাইছোঁ আৰু এইদৰে কিছু সময় পিছতে এছ ডি আৰ এফ বাহিনী অভিযান চলাব তেওঁলোকে আৰু যিসকল লোক আবদ্ধ হৈ আছে এই লোকসকলক উদ্ধাৰ কৰাৰ চেষ্টা চলাব আৰু যদি সম্ভৱ হয় কিছু সময় আগুৱা পাই দেখুওৱাৰ চেষ্টা চলাইছোঁ। এখন নাও দেখা পাইছে আৰু এইখন নাওতে ইতিমধ্যে গাঁৱৰ ৰাইজক ইতিমধ্যে উদ্ধাৰ কৰি অনা হৈছে। এটা অবৰ্ণীয় পৰিস্থিতি আৰু এটা হাহাকাৰ পৰিস্থিতি সৃষ্টি হৈছে আৰু এনেকৈ যদি চাই আপুনি দেখিব পানী সোমাইয়ে আছে আৰু টেঙাখাত ৰাখি ৰাইজৰ বাবে ভাবুকিৰ সৃষ্টি হৈছে। দুলীয়াজানবাসীৰ বাবে এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হ'ব। এক সাংঘাতিক পৰিৱেশ সৃষ্টি হৈছে আৰু এইফালে যদি চাই সকলো প্লাবিত হৈছে। দেখিছেন আপুনি এনেদৰে পানী গৈয়ে আছে আৰু সকলো আহিছে আৰু সকলো ৰাইজ আতংকিত হৈ পৰিছে। মথাউৰি চিঙাৰ পিছৰ পৰিৱেশ চাওক কিদৰে পানী আহিব ধৰিছে আৰু কেইবাখন গাঁৱলৈ পানী বিয়পি পৰিছে। এক অবৰ্ণীয় পৰিস্থিতি, ভয়াৱহ পৰিস্থিতি, আতংকিত হৈ পৰিছে ৰাইজ। পৰিৱেশটো আপুনি এবাৰ চাওক। এয়া হৈছে মথাউৰি, এয়া মথাউৰি ভঙাৰ পিছৰ এয়া পৰিৱেশ। এই ভঙাৰ পিছৰ পৰিৱেশ আপুনি চাওক। অবৰ্ণীয় পৰিস্থিতি আৰু এইকেইটা ঘৰ দেখিছোঁ মই, ইয়াতে বহুত লোক এতিয়াও আবদ্ধ হৈ আছে আৰু ৰাইজক উদ্ধাৰ কৰিবলৈ ইতিমধ্যে এছ ডি আৰ এফ বাহিনী ইয়াত মোতায়েন কৰা হৈছে। তেওঁলোকে উদ্ধাৰ অভিযান চলাই আছে। সামগ্ৰিকভাৱে সেনাবাহিনীক মতা হৈছে আৰু এন ডি আৰ এফ বাহিনীকো মতা হৈছে। এটা অবৰ্ণীয় পৰিস্থিতিৰ সৃষ্টি হৈছে টেঙাখাটত। পানীৰ সোঁত চাওক। এছ ডি আৰ এফ বাহিনীয়ে ৰাইজক উদ্ধাৰ কৰি অনা পৰিৱেশ আৰু এই কাৰেণ্টৰ তাতে এছ ডি আৰ এফ বাহিনী নাওখন লাগি ধৰিছে। পানীৰ সোঁত চাওক কিদৰে পানীৰ সোঁত বুজিছে। এক অবৰ্ণীয় পৰিৱেশ। এইদৰে এনেকৈ সোমাই গৈ আছে গাঁৱলৈ। এক ভয়ংকৰ পৰিৱেশ সৃষ্টি হৈছে। এটা বাসগৃহ এইদৰে পানী সোমাই গৈ আছে বাসগৃহলৈ, এইদৰে গাঁৱলৈ বিয়পি গৈছে। সব পৰিৱেশ চাওক কি ভয়ংকৰ পৰিৱেশ। গাড়ী এইদৰে ৰখা হৈছে। দেখিছে আপোনালোকে এইফালে মথাউৰিত এইদৰে আশ্ৰয় গ্ৰহণ কৰিব অস্থায়ী মথাউৰি নিৰ্মাণ কৰা হৈছে। সকলো ইয়াতে আছে। জিলা প্ৰশাসনৰ লোক ইয়ালৈ আহিছে। পৰিস্থিতি বেয়া লাগিল।
যাতে সকলে আর্তজনের কাষত সহায় করে তাকে কামনা করছি। ভিডিওটা ইমানটা সময় ধন্যবাদ জয়।